কোম্পেনী আছে যিটো কোম্পেনীয়ে ৰাফেল বিমানবিলাকক চোৱা চিতা কৰে যিটো কোম্পেনীয়ে থ্ৰী ডি প্ৰিণ্টিঙৰ পৰা আৰম্ভ কৰি সমূহ নিউ জেনেৰেশ্যন টেকন'লজিৰ ওপৰত কাম কৰে তেওঁলোকে অসমত এটা এৰ'স্পেচ এণ্ড ডিফেন্স অট'মেটিভ ইলেক্ট্ৰনিক ভেহিকেল ইণ্ডাষ্ট্ৰীজৰ এটা ট্ৰেইনিং হাব ইয়াত বনাব খোজে যাৰ জৰিয়তে অসমৰ যুৱ শক্তিক এভিয়েশ্যন ইণ্ডাষ্ট্ৰী ডিফেন্স ইণ্ডাষ্ট্ৰী এৰস্পেচ ইণ্ডাষ্ট্ৰী অট'মেটিভ আৰু ইলেক্ট্ৰিকেল ভেহিকেল ইঞ্জিনিয়াৰিঙলৈকে আমি আকৰ্ষণ কৰিব পাৰিম এই গোটেই প্ৰজেক্টটোৰ বাবে দছালে আমাৰ অসমত দুশ কোটি টকা বিনিয়োগ কৰিব আৰু ৰাজ্য চৰকাৰে চল্লিছ কোটি টকা বিনিয়োগ কৰিব আগতে এনেকুৱা এটা প্ৰকল্প আমি টাটাৰ লগত কৰি আছিলোঁ অসমৰ পলিটেকনিকবিলাকত এই আঁচনিটো চলি আছিলে এতিয়া আমি ছেকেণ্ড হিচাপে চেণ্টাৰ অফ এক্সেলেঞ্চ এটা আমি গুৱাহাটী ইঞ্জিনিয়াৰিং কলেজত নিৰ্মাণ কৰিম গুৱাহাটী ইঞ্জিনিয়াৰিং কলেজত হাব হ'ব আৰু অসমৰ পঞ্চাছখন কলেজক এই হাবৰ পৰা স্প'ক মডেলত আমি ট্ৰেইনিং দিব পাৰিম অৰ্থাৎ গোটেই আঁচনিখনত আছাম ইঞ্জিনিয়াৰিং কলেজ আৰু পঞ্চাছখন কলেজ এই আঁচনিটোৰ অধীনত আহিব দুশ চল্লিছ কোটি টকা ব্যয় হ'ব চল্লিছ কোটি টকা ৰাজ্য চৰকাৰে ব্যয় কৰিব দুশ কোটি টকা দছালে ব্যয় কৰিব আৰু এই দছাল ছিষ্টেমে আপোনালোকে গুগল কৰিলে গম পাব ৱৰ্ল্ডৰ এটা লিডিং টেকন'লজি অৰ্গেনাইজেশ্যন তেওঁলোকক মই আগতেই কোৱাৰ দৰে গোটেই অট'মেটিভ এ আই ডিফেন্স এৰস্পেচ ইয়াৰ গোটেই ডিজিটেল টেকন'লজিৰ ওপৰত তেওঁলোকে বহুত ডাঙৰ কাম কৰে ৰবটিক্স এ আই তাৰ ওপৰত বহুত ডাঙৰ কাম কৰে তেওঁলোকে দুশ কোটি টকা এতিয়া নিজে বিনিয়োগ কৰিব অসমত এনেকুৱা ধৰণৰ এটা ছেটআপ কৰাৰ কাৰণে আজি আমাৰ ৰাজ্য চৰকাৰ কোম্পেনী আছে যিটো কোম্পেনীয়ে ৰাফেল বিমানবিলাকক চোৱা চিতা কৰে যিটো কোম্পেনীয়ে থ্ৰী ডি প্ৰিণ্টিঙৰ পৰা আৰম্ভ কৰি সমূহ নিউ জেনেৰেশ্যন টেকন'লজিৰ ওপৰত কাম কৰে তেওঁলোকে অসমত এটা এৰ'স্পেচ এণ্ড ডিফেন্স অট'মেটিভ ইলেক্ট্ৰনিক ভেহিকেল ইণ্ডাষ্ট্ৰীজৰ এটা ট্ৰেইনিং হাব ইয়াত বনাব খোজে যাৰ জৰিয়তে অসমৰ যুৱ শক্তিক এভিয়েশ্যন ইণ্ডাষ্ট্ৰী ডিফেন্স ইণ্ডাষ্ট্ৰী এৰস্পেচ ইণ্ডাষ্ট্ৰী অট'মেটিভ আৰু ইলেক্ট্ৰিকেল ভেহিকেল ইঞ্জিনিয়াৰিঙলৈকে আমি আকৰ্ষণ কৰিব পাৰিম এই গোটেই প্ৰজেক্টটোৰ বাবে দছালে আমাৰ অসমত দুশ কোটি টকা বিনিয়োগ কৰিব আৰু ৰাজ্য চৰকাৰে চল্লিছ কোটি টকা বিনিয়োগ কৰিব আগতে এনেকুৱা এটা প্ৰকল্প আমি টাটাৰ লগত কৰি আছিলোঁ অসমৰ পলিটেকনিকবিলাকত এই আঁচনিটো চলি আছিলে এতিয়া আমি ছেকেণ্ড হিচাপে চেণ্টাৰ অফ এক্সেলেঞ্চ এটা আমি গুৱাহাটী ইঞ্জিনিয়াৰিং কলেজত নিৰ্মাণ কৰিম গুৱাহাটী ইঞ্জিনিয়াৰিং কলেজত হাব হ'ব আৰু অসমৰ পঞ্চাছখন কলেজক এই হাবৰ পৰা স্প'ক মডেলত আমি ট্ৰেইনিং দিব পাৰিম অৰ্থাৎ গোটেই আঁচনিখনত আছাম ইঞ্জিনিয়াৰিং কলেজ আৰু পঞ্চাছখন কলেজ এই আঁচনিটোৰ অধীনত আহিব দুশ চল্লিছ কোটি টকা ব্যয় হ'ব চল্লিছ কোটি টকা ৰাজ্য চৰকাৰে ব্যয় কৰিব দুশ কোটি টকা দছালে ব্যয় কৰিব আৰু এই দছাল ছিষ্টেমে আপোনালোকে গুগল কৰিলে গম পাব ৱৰ্ল্ডৰ এটা লিডিং টেকনলজি অৰ্গেনাইজেশ্যন তেওঁলোকক মই আগতেই কোৱাৰ দৰে গোটেই অট'মেটিভ এ আই ডিফেন্স এৰ'স্পেচ ইয়াৰ গোটেই ডিজিটেল টেকনলজিৰ ওপৰত তেওঁলোকে বহুত ডাঙৰ কাম কৰে ৰবটিক্স এ আই তাৰ ওপৰত বহুত ডাঙৰ কাম কৰে তেওঁলোকে দুশ কোটি টকা এতিয়া নিজে বিনিয়োগ কৰিব অসমত এনেকুৱা ধৰণৰ এটা ছেট আপ কৰাৰ কাৰণে আজি আমাৰ ৰাজ্য চৰকাৰ